হেল্ল' বন্ধুসকল, মোৰ নাম RekibAfredi, মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, ফাইনেলি অসম চৰকাৰ আণ্ডাৰত যি আমাৰ এপ্লাই হৈছিলে ফৰেষ্ট গাৰ্ড AFPF ড্ৰাইভাৰ যিখিনি পোষ্টত আমাৰ এপ্লাই হৈছিলে বা ফিজিকেল টেষ্ট হৈছিলে, তাৰ যিহেতু বৰ্তমান এডমিট কাৰ্ড মুকলি হৈ গ'ল, তাৰ ওপৰত মই অলৰেডি এটা ভিডিঅ' বনাইছোঁ। আৰু মোক বহুতে কমেণ্ট কৰি কৈছে, দাদা মই এডমিট কাৰ্ডখন উলিয়াব পৰা নাই বা কেনেকৈ উলিয়াব লাগে মই জনা নাই, বা মোৰ ইনভেলিড দেখাই আছে, মোৰ অপেন হোৱা নাই, এনেধৰণে বিভিন্নজনে মোক কমেণ্ট কৰি কৈ আছে। সেইবাবে মই এইটো ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ আৰু এইটো ভিডিঅ'ত ষ্টেপ বাই ষ্টেপ দেখাই দিম যে কেনেকৈ আপুনি নিজৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব লাগে। তাৰ লগতে এটা ইম্পৰ্টেণ্ট কথা আপোনালোকক কৈছোঁ, যদিহে আপোনালোকে যেতিয়া এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব, যদি আপোনাৰ এডমিট কাৰ্ড ডাউনলোড হয়, মানে আপোনাৰ যিহেতু কাট অফত যেতিয়া নাম আহিব আপোনাৰ এডমিট কাৰ্ড ডাউনলোড হ'ব। চ' আপোনাৰ এডমিট কাৰ্ড যদিহে ডাউনলোড হয়, চ' কি পোষ্টত আপোনাৰ এডমিট কাৰ্ড আহিছে, আপুনি কিমান মাৰ্ক পাইছিলে সেইটো পোষ্টত, সেইটো আপুনি কমেণ্ট কৰি মোক জনাব। তেতিয়া আমি ইয়াৰ ওপৰত কাট অফ এটা বনাবলৈ আমাৰ সুবিধা হ'ব যে আপুনি কিমান মাৰ্ক পাইছে, আপুনি কি কাষ্টৰ হয়, মানে আপুনি জেনেৰেল হয় নে, OBC হয় নে, MOBC হয় নে, বা ST হয় নে, OBC হয়, যি হয়, মানে আপুনি আপোনাৰ কোনটো পোষ্টত আপোনাৰ নাম আহিছে, আপুনি কিমান মাৰ্ক পাইছিলে, আপোনাৰ কাষ্ট কি, এই তিনিটা বস্তু লিখি পেলাই আপুনি কমেণ্ট কৰি মোক নিশ্চয় জনাব। তেতিয়া আমি কাট অফৰ ওপৰত ভিডিঅ' এটা বনাবলৈ আমাৰ সুবিধা হ'ব। ঠিক আছে, চ' এতিয়া এডমিট কাৰ্ড ডাউনলোড কৰা যিটো লিংকটো মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া আছে, তাত ক্লিক কৰাৰ পিছতে এইটো অপেন হ'ব। যেতিয়া এডমিট কাৰ্ড ক্লিক কৰিব, এইটো অপেন হোৱাৰ পিছতে অলপ তললৈ স্ক্ৰল কৰি ইয়াতে আপোনালোকে চাওক, এইখিনি জেগাত আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ দিব লাগিব। এইখিনিতে আপোনালোকৰ নিজৰ নামটো, যিহেতু বহু সংখ্যক ল'ৰা ছোৱালী হয়তো ইনভেলিড দেখাইছে, তাৰ ৰিজনটো হৈছে আপোনালোকে কিবা এটা ভুল কৰিছে, তাৰ বাবে আপোনালোকে ইনভেলিড দেখাইছে। চ' আপোনালোকে চাই লওক ভালকৈ, এইখিনি জেগাত আপোনালোকৰ যিটো এপ্লিকেশ্যন নাম্বাৰ আছে সেই নাম্বাৰটো এডোখৰ দিব। এইখিনিতে আপোনালোকৰ যিটো নামটো ধুনীয়াকৈ আপোনাৰ নিজৰ নামটো যেনেকৈ আপুনি এপ্লাই কৰি দিছিল তেনেকৈ এডোখৰ জেগাত ভৰাই দিব। তাৰপিছতে এইখিনি জেগাতে আপোনালোকৰ ডেট অফ বাৰ্থটো দিব। হয়তো মেক্সিমাম ল'ৰা ছোৱালীয়ে ডেট অফ বাৰ্থটো দিওঁতে ভুল কৰিছে। চ' ইয়াতে আপোনালোকে কেনেকৈ দিব লাগিব আপোনালোকে চাওক, ইয়াতে চেম্পলটো দেখাই দিছে ধুনীয়াকৈ, আপোনালোকে চাওক। ডি যে দিয়া আছে, ডি মানে হৈছে আপোনাৰ ডেটটো, মানে হৈছে আপোনাৰ মান্থটো, তাৰপিছত ৱাইটো হৈছে ইয়েৰটো, ডেট মান্থ আৰু ইয়েৰ, তাৰ মাজতে শ্লেছ চিনডালো আপুনি দিব লাগিব। মানে ধৰক আপোনাৰ এইটো হৈছে আপোনাৰ ডেট, তাৰপিছত এডাল শ্লেছ দিব, তাৰপিছত এইটো হৈছে আপোনাৰ মান্থ, তাৰপিছত এডাল শ্লেছ দিব, তাৰপিছত এইটো হৈছে আপোনালোকৰ ইয়েৰ। এনেকৈ আপুনি ভৰাই লৈ এইখিনি যিটো লিখা থাকিব সেইটো চেম তলৰ সেইডোখৰ জেগাত ভৰাই দিব। মানে এইখিনি জেগাত আপুনি ভৰাই দিলে যেতিয়া ডাউনলোডত ক্লিক কৰিব, ডাউনলোড ক্লিক কৰাৰ পিছতে এডমিট কাৰ্ডখনৰ লিংকটো এইডোখৰত আহিব, এডমিট কাৰ্ড বুলি এইডোখৰ জেগাত লিখা থাকিব। সেই এডমিট কাৰ্ডত ক্লিক কৰাৰ পিছতে আপোনাৰ PDF ফৰ্মেটত আপোনালোকৰ এডমিট কাৰ্ডখন ডাউনলোড হৈ যাব। চ' এনেকৈ আপুনি এডমিট কাৰ্ড ডাউনলোড কৰিব। মই লাইভ দেখাই দিছোঁ, আপোনালোকে চাই যাওক। চ' ফাইনেলি মই যিখিনি ডিটেইলছখিনি গোটেইখিনি ভৰাই লৈছোঁ, ভৰাই লোৱাৰ পিছতে ইয়াতে আপোনালোকে চাওক, মই যেতিয়া ডাউনলোডত ক্লিক কৰি দিম আপোনালোকক লাইভ দেখাই আছোঁ। আৰু ইয়াতো ইনভেলিড দেখাইছে। চ' যিহেতু এইটো ইনভেলিড দেখা মেইন ৰিজনটো হৈছে আপোনালোকৰ যিটো বৰ্তমান সময়ত ছাৰ্ভাৰটো অলপ প্ৰব্লেম হৈ আছে, তাৰ বাবে ইনভেলিড হয়তো কিছুমানৰ দেখাই আছে, কিন্তু হয়তো দেখাব নালাগে। ইয়াতে মই আপোনালোকক আকৌ পুনৰ এবাৰ আকৌ ভৰাই দেখাই দিছোঁ। আপোনালোকক দেখাইছোঁ চাওক, ডাউনলোড ক্লিক কৰাৰ লগত PDF আহি গ'ল, এই ল'ৰাজনে পাইছে যিহেতু। চ' মই আপোনালোকক এই PDFটো এতিয়া দেখাই নিদিওঁ, কাৰণ ল'ৰাটোৰ ডিটেইলবোৰ দেখাব মন নাই। চ' সেই ল'ৰাটোৱে কিহত পাইছে মই সেইটো প্ৰথমে চাই লওঁ। ইয়াতে আপোনালোকে PDFৰ এটা অপশ্যন আহিছে চাওক, এইখিনি জেগাতে এইটো PDFৰ এটা অপশ্যন আহিছে দেখিছে। সেই PDFত যেতিয়া আমি ক্লিক কৰি দিম, এইটো PDFৰ ফৰ্মেটত আমাৰ ডাউনলোড হৈ যাব। চ' মই ইয়াতে আপোনালোকক ডাউনলোড কৰি দেখাইছোঁ, যিহেতু বহুতে মোক কৈ আছিলে যে আমি ডাউনলোড কৰিব পৰা নাই, ইটো সিটো এনেকৈ বহুতে মোক কৈ আছিলে। চ' এয়া চাওক, ডাউনলোড হৈ গ'ল আৰু ইয়াতে আহি গ'ল। চাওক এই ল'ৰাজনে কি পোষ্টত তেওঁ এপ্লাই কৰিছিলে, বা বৰ্তমান তেওঁ কি পোষ্টত পাইছে এডমিট কাৰ্ডখনত ইয়াতে যিহেতু লিখাই আহিছে। চাওক জনে কি পোষ্টত পাইছে আপোনালোকে ইয়াতে চাব পাৰিব। চাওক, ফৰেষ্ট গাৰ্ডত পাইছে, তাৰপিছত AFPFৰ যিটো পোষ্ট আছে এই দুটা পোষ্টত এজন ল'ৰাই পাইছে, আৰু তেওঁ ক'ত পৰিছে, কেতিয়া পৰিছে, ভেনুটো মানে ক'ত পৰিছে লিখাই আছে। চাওক তাৰপিছতে যিটো ভেনু এড্ৰেছটো ইয়াতে দিয়াই আছে ধুনীয়াকৈ। তাৰপিছতে এতিয়া কেতিয়ালৈ আছে চাওক, 9 এপ্ৰিল আছিলে ন, 9 এপ্ৰিল 2023। আৰু ইয়াতে আপোনালোকে চাওক 10 বজাৰ পৰা 12 বজালৈ যিহেতু আমাৰ পৰীক্ষাটো অনুষ্ঠিত হ'ব। চ' এইখন হৈছে এই ল'ৰাজনৰ এডমিট কাৰ্ড, আপোনালোকে এনেকৈ ডাউনলোড কৰি ল'ব পাৰিব। আৰু কেপচাৰ কোডটো দিওঁতে ভালদৰে চাই চিতি ল'ব, যাতে কিবা ভুল হৈছে যদি সেইটো ঠিক ঠাক কৰি দিব। আৰু নামটো এপ্লিকেশ্যন নম্বৰটো শুদ্ধকৈ দিব, আপোনাৰ যি এডমিট কাৰ্ড সেইটো আহি যাব। যদিহে আপোনালোকে পাছ কৰিছে তেতিয়াহে আহিব। আৰু কিমান মাৰ্ক পালে মই যিটো আপোনালোকক কৈছিলোঁ যে আপুনি কি পোষ্টত পাইছে, আপোনাৰ মাৰ্ক কিমান আছে, আপুনি কি কাষ্টৰ হয়, সেই গোটেইকেইটা আপুনি এটা কমেণ্ট কৰি জনাব। আমি তেতিয়া কাট অফৰ ওপৰত ভিডিঅ' এটা বনাবলৈ সুবিধা হ'ব। ঠিক আছে, তো বন্ধুসকল এই ভিডিঅ'টো আপোনাৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিওঁ। ভিডিঅ' চাবলৈ ধন্যবাদ। জয় হিন্দ।